হেল্ল' ষ্টুডেণ্টছ, প্ৰথমে তোমালোক আটাইকে মই মোৰ ইউটিউব চেনেল মুক্ত চন্দ্ৰলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ তোমালোকৰ নিশ্চয় ভাল। ইতিমধ্যে মই মোৰ ইউটিউব চেনেলত দশমমান শ্ৰেণীৰ যিটো বিজ্ঞানৰ তৃতীয় অধ্যায় আছিলে ধাতু আৰু অধাতু, সেই ধাতু আৰু অধাতুৰ ওপৰত প্ৰাৰম্ভিক কথাখিনি সামৰি দুটা খুব সুন্দৰ ভিডিঅ' প্ৰস্তুত কৰা হৈ আছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে সেই ভিডিঅ'কেইটা চাইছে নিশ্চয় উপকৃত হৈছে, আৰু যিসকলে এতিয়ালৈকে চোৱা নাই তেওঁলোকে সেই ভিডিঅ'কেইটা চাব পাৰে। তাত খুব সুন্দৰভাৱে কথাখিনি ছিম্প্লিফাইড ৱেত প্ৰেজেণ্ট কৰা আছে, আৰু লগতে তাৰ পৰা হ'ব পৰা সাম্ভাৱ্য যিখিনি প্ৰশ্ন আৰু লগতে এডিশ্যনেল ইনফৰ্মেশ্যনো তাত ইনক্লুড কৰা আছে। এনিৱে, আজি আমি আহিলোঁ নতুন এটা ভিডিঅ' লৈ পেলাই, এটা চমু ভিডিঅ' আমি প্ৰস্তুত কৰিবলৈ আগবাঢ়িছোঁ। তোমালোকৰ দশমমান শ্ৰেণীৰ 12 নম্বৰ যিটো অধ্যায় আছে বিদ্যুৎ, সেই বিদ্যুতৰ পাঠটিৰ ওপৰত আমি প্ৰাৰম্ভিক কথাখিনি সামৰি পেলাই এই ভিডিঅ'টো প্ৰস্তুত কৰিম। ভিডিঅ'টো খুব বেছি দীঘল নকৰোঁ, কাৰণ ভিডিঅ'ত পাঠটিৰ পৰৱৰ্তী যিখিনি টপিক হ'ব সেই টপিকখিনি আমি খণ্ড খণ্ডকৈ অৰ্থাৎ পাৰ্ট পাৰ্টকৈ আমি চমু চমুকৈ প্ৰস্তুত কৰিবলৈ আমি চেষ্টা কৰিম। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই ছিৰিজৰ ভিডিঅ'কেইটা একাদিক্ৰমে চাই থাকিবা, আৰু তোমালোকৰ মনত অহা যিবিলাক প্ৰশ্ন হয় বা কিবা অসুবিধা লাগিলে এই ভিডিঅ'ৰ কমেণ্ট ছেকশ্যনত জনাবা। মই সেই কমেণ্ট ছেকশ্যনখিনি পঢ়ি পেলাই তোমালোকৰ সেই যিখিনি সমস্যা আছে বা জানিবলগীয়া বা তোমালোকৰ যি প্ৰশ্ন আছে সেই প্ৰশ্নখিনিৰ উত্তৰ দিবলৈ নাইবা পৰৱৰ্তী ভিডিঅ'সমূহত সেই সমস্যাখিনি দূৰ কৰিবলৈ চেষ্টা কৰিম। গতিকে তেনেহ'লে দেৰি নকৰোঁ, আহা তেনেহ'লে আজি আমি আগবাঢ়ো এই ভিডিঅ'ৰ প্ৰথম অংশলৈ, বিদ্যুৎ কি আৰু বিদ্যুতৰ প্ৰাৰম্ভিক কথাখিনিলৈ। এতিয়া আহিছোঁ মূল বিষয়ৰ দিশে, যে আমি বৰ্তমান আধুনিক সভ্যতাত আমাৰ দৈনন্দিন জীৱনত বিদ্যুতৰ প্ৰয়োজন, বিদ্যুতে আমাৰ জীৱনটো কেনেধৰণে প্ৰভাৱিত কৰি ৰাখিছে আমি সকলোৱে নিশ্চয়কৈ জানো। যে বিদ্যুতৰ অবিহনে আমি আমাৰ দৈনন্দিন জীৱনটো কল্পনাই কৰিব নোৱাৰোঁ। আমাৰ ঘৰত ব্যৱহাৰ কৰা যিবিলাক সামগ্ৰী আছে প্ৰায়বিলাক বিদ্যুৎ চালিত। আমাৰ ঘৰত লাইট, ফেন, তাৰপিছত ফ্ৰিজ ইত্যাদি ধৰণৰ, ইষ্ট্ৰিটো হওক বা মোবাইলটো চাৰ্জ কৰিবলৈ ব্যৱহাৰ কৰা চাৰ্জাৰটো, তেনেধৰণৰ গোটেইবিলাক সামগ্ৰী অৰ্থাৎ বিদ্যুতৰ দ্বাৰা পৰিচালিত হৈ আছে। কম্পিউটাৰ, লেপটপ ইত্যাদিবিলাক কি হৈছে, বিদ্যুতৰ দ্বাৰা পৰিচালিত হৈছে। এতিয়া আমি যদি কওঁ যে বিদ্যুৎ কি, বিদ্যুৎ হৈছে সহজ ভাষাত ক'বলৈ গ'লে এক প্ৰকাৰ শক্তি। বিদ্যুৎ হৈছে এক প্ৰকাৰ শক্তি। আমি মূল কথাখিনি ক'ম এই ভিডিঅ'টিত, বিদ্যুৎ হৈছে এক প্ৰকাৰ শক্তি। একদম খুব সংক্ষিপ্ত আৰু সহজ ভাষাত ক'বলৈ হ'লে, বিজ্ঞানৰ ভাষাত ক'বলৈ হ'লে, যে ঋণাত্মক আধানযুক্ত ইলেক্ট্ৰনৰ প্ৰবাহ অৰ্থাৎ কোনো পৰিবাহীৰ মাজেৰে যদি ইলেক্ট্ৰনবিলাকৰ প্ৰবাহ হয় বা আধানৰ প্ৰবাহ হয় তেনেহ'লে আমি কি বুলি ক'ম, বিদ্যুৎ প্ৰবাহ হৈছে বুলি ক'ম। ছাত্ৰ ছাত্ৰীসকল, বিদ্যুৎ প্ৰবাহৰ এই ধাৰণাটোক আমি আগুৱাই নিবৰ কাৰণে আন এটা বস্তুৰ অৱতাৰণা হ'ব এইখিনিতে, সেইটো হৈছে বৰ্তনী। বৰ্তনী কি? বৰ্তনী সহজ ভাষাত ক'বলৈ গ'লে বিদ্যুৎ প্ৰবাহৰ নিৰৱিচ্ছিন্ন আৰু বন্ধ পথ এটাকে কি বুলি কোৱা হৈছে, বৰ্তনী বুলি কোৱা হৈছে। ইয়াৰ পিছৰ শ্লাইডটোত মই তোমালোকক ধুনীয়াকৈ গ্ৰাফিকেল প্ৰেজেণ্টেশ্যন এটা দিম বৰ্তনীৰ, কিন্তু তাৰ আগতে জানি লোৱা, আমি ঘৰত দেখিছোঁ বা আমি সকলোৱে ব্যৱহাৰ কৰোঁ যে আমাৰ টৰ্চ লাইট এটা যেতিয়া আমি ছুইচটো দিওঁ, টৰ্চ লাইটটোৰ ছুইচটো দিলে কি হয়, টৰ্চ লাইটটো জ্বলি উঠে আৰু ছুইচটো যেতিয়া অফ কৰি দিওঁ তেতিয়াহ'লে কি হয়, লাইটটো নুমাই যায়। অথবা আমাৰ ঘৰৰ বৰ্ডৰ যেতিয়া ছুইচটো দিওঁ তেতিয়া লাইটটো জ্বলি যায়, বৰ্ডৰ ছুইচটো দিলে কি হয়, ফেনখন চলি উঠে, ঘূৰি যায়। তাৰ মানে কি, আচলতে এই যিটো বিদ্যুৎ প্ৰবাহ চলি থাকে, বিদ্যুৎ প্ৰবাহ যে চলি থাকে সেইটোক আমি অপ্ৰয়োজনীয় সময়খিনিত কি কৰি ৰাখোঁ, খুলি ৰাখোঁ। তাৰ যিটো প্ৰবাহ, সেই প্ৰবাহটোক আমি বাধা দি ৰাখোঁ, বন্ধ কৰি ৰাখোঁ, ইণ্টাৰাপ্ট কৰি ৰাখোঁ, অৰ্থাৎ চাবিটো খুলি ৰাখোঁ। আৰু যেতিয়াই আমাৰ প্ৰয়োজন হয় তেতিয়া আমি ছুইচটো দি দিওঁ। ছুইচটো অন কৰি দিয়া, ছুইচটো দি দিয়াৰ ইয়াৰ অৰ্থ হৈছে আমি ছুইচটো, বৰ্তনীটো সম্পূৰ্ণ কৰোঁ, আমি ইয়াৰ পথটো সম্পূৰ্ণ কৰি পেলাই কি কৰোঁ, ইয়াক এটা বন্ধ আৰু সম্পূৰ্ণ পথ হিচাপে পৰিৱৰ্তন কৰোঁ। তেতিয়া কি হয়, বৰ্তনীটো সম্পূৰ্ণ হয় আৰু আমাৰ সেই সৰঞ্জামটো, লাইটটোৱে হওক নাইবা ফেনখনেই হওক, চলি উঠে। গতিকে বিদ্যুৎ প্ৰবাহৰ ক্ষেত্ৰত এই বৰ্তনীৰ যিটো ধাৰণা আছে সেইটো
এটা বৰ গুৰুত্বপূৰ্ণ ধাৰণা। পৰৱৰ্তী শ্লাইডখনত এটা বৰ্তনীৰ, এটা আদৰ্শ বৰ্তনীৰ গ্ৰাফিকেল প্ৰেজেণ্টেশ্যন এটা মই প্ৰেজেণ্ট কৰিছোঁ, চাই লোৱা। তোমালোকে দেখিছা এখন বৈদ্যুতিক পাংখা, ইয়া সুইচ বোর্ডৰ লগত সংযোগ হৈ আছে, আৰু আমি সুইচটো দিয়াৰ লগে লগে পাংখাখন ঘূৰি গৈছে, আৰু সুইচটো অফ কৰি দিয়াৰ লগে লগে পাংখাখন বন্ধ হৈ গৈছে। ঠিক তেনেধৰণে আমি সুইচটো অফ কৰি দিয়াৰ লগে লগে লাইটটো অফ হৈ যাব, ঠিক তেনেধৰণে সুইচটো দিয়াৰ লগে লগে লাইটটো পুনৰ জ্বলি উঠিছে। অৰ্থাৎ এই হৈছে এটা বৈদ্যুতিক সুইচ বা বৰ্তনী এটা চাবিৰ কাম। অৰ্থাৎ চাবিটো অন কৰি দিয়াৰ অৰ্থ হৈছে যে বৰ্তনীটো সম্পূৰ্ণ হৈ উঠে, আৰু সুইচটো অফ কৰি দিয়াৰ অৰ্থ হৈছে যে বৰ্তনীটো আমি ভাঙি দিওঁ, অৰ্থাৎ ইয়াক আমি বিচ্ছিন্ন কৰি দিওঁ, ইণ্টাৰাপ্ট কৰি দিওঁ, সংযোগী পথটো আমি ভাঙি দিওঁ। এই হৈছে বৈদ্যুতিক বৰ্তনী এটাত সুইচ বা চাবিৰ কাম। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আহোঁ আমি বিদ্যুৎ প্ৰবাহক কেনেকৈ প্ৰকাশ কৰোঁ। আমি ইতিমধ্যেই কৈছোঁ যে বিদ্যুৎ প্ৰবাহ হৈছে পৰিবাহীৰ মাজেৰে আধানৰ প্ৰবাহ। এই আধানবিলাক হৈছে ঋণাত্মক আধানযুক্ত ইলেক্ট্ৰনবিলাক। অৰ্থাৎ কোনো পৰিবাহীৰ মাজেৰে বা কোনো পৰিবাহীৰ যিকোনো প্ৰস্থছেদৰ মাজেৰে একক সময়ত যি আধান পাৰ হৈ যায়, সেয়ে হৈছে এই বিদ্যুৎ প্ৰবাহৰ প্ৰকাশ ৰাখি। অৰ্থাৎ আমি তাক সহজ ভাষাত এনেধৰণে ক'ব পাৰোঁ যে যদি এডাল পৰিবাহীৰ মাজেৰে যিকোনো প্ৰস্থছেদৰ মাজেৰে একক সময়ত টি সময়ত যদি কিউ নাম্বাৰ্ছ অফ আধান পাৰ হৈ যায়, তেনেহ'লে তাৰ মাজেৰে যি আধান প্ৰবাহ চালিত হ'ব, সেই প্ৰবাহৰ মানটোক আমি প্ৰকাশ কৰিম কেনেকৈ, আই ইজ ইকুৱেল টু কিউ বাই টি। আৰু এই যিটো প্ৰকাশ ৰাখি আছে, প্ৰবাহৰ প্ৰকাশ যিটো ৰাখি, ইয়াৰ একক হৈছে এছআই একক হৈছে এম্পিয়াৰ। অৰ্থাৎ আমি এম্পিয়াৰৰ সংজ্ঞাটো এনেকৈ দিম যে এক এম্পিয়াৰ সমান কোনো পৰিবাহীৰ মাজেৰে যদি একক সময়ত, সেই একক সময়টো কিমান, এছআই এককত ছেকেণ্ড, এক ছেকেণ্ডত যদি এক কুলম আধান পাৰ হৈ যায়, এক কুলম আধান কিমান, 1×10⁻¹৮টা ইলেক্ট্ৰনত থকা আধানৰ পৰিমাণৰ সমান। অৰ্থাৎ কোনো পৰিবাহীৰ প্ৰস্থছেদৰ, যিকোনো প্ৰস্থছেদৰ মাজেৰে এক ছেকেণ্ডত যদি এক কুলম আধান পাৰ হৈ যায়, তেনেহ'লে আমি ক'ম যে এই পৰিবাহীৰ মাজেৰে এক এম্পিয়াৰ প্ৰবাহ চালিত হৈছে। এই এম্পিয়াৰ এককটো ফৰাচী বিজ্ঞানী এম্পিয়াৰক সন্মান প্ৰদৰ্শন কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হৈছে। ছাত্ৰ ছাত্ৰীসকল, এইখিনিয়ে আছিলে আমাৰ বিদ্যুৎ নামৰ যিটো পাঠ আছিলে, পাঠটোৰ প্ৰাৰম্ভিক কথাখিনি। আমি এই পাঠটি কেইবাটাও পাৰ্টত ভগাই লৈছোঁ আৰু সৰু সৰুকৈ ভিডিঅ' প্ৰস্তুত কৰিবলৈ প্ৰয়াস কৰিছোঁ। এইটো আছিলে প্ৰথম খণ্ড, গতিকে তোমালোকে এই খণ্ডটো ভালকৈ চাবা আৰু ইয়াত যিখিনি মেইন পইণ্টছ দিয়া আছে, এনালাইচিছ দিয়া আছে, সাম্ভাৱ্য প্ৰশ্ন দিয়া আছে, সেইখিনি তোমালোকে ভালদৰে নোট ডাউন কৰিবা। আৰু যদি তোমালোকৰ কিবা অসুবিধা লাগে, কিবা আৰু জানিবলগীয়া বিষয় থাকিলে মোক কমেণ্ট ছেকশ্যনত তোমালোকে লিখি পেলাই
পঠাই দিবা, মই সেইখিনি চাই পেলাই তোমালোকক তাৰ ওপৰত বেছ কৰি পেলাই নেক্সট ভিডিঅ'বিলাকত তাৰ চলিউশ্যন দিবৰ কাৰণে চেষ্টা কৰিম। গতিকে এইটো ভিডিঅ'ত ইমানতে আমি সামৰিছোঁ, পৰৱৰ্তী ভিডিঅ'ত তোমালোকক লগ পাম। চাই থাকিবা মোৰ আহিবলগীয়া বাকী এই চেপ্টাৰৰ ছিৰিজবিলাক, আৰু লগতে বাকী চেপ্টাৰবিলাকৰো তোমালোকৰ কাৰণে ভিডিঅ' মই অতি সোনকালে লৈ আহিম। তেতিয়ালৈকে বাই বাই।